হেল্ল' ফ্ৰেণ্ডছ, আশা কৰোঁ আপোনালোক সকলোৰে ভাল। আজি মই আকৌ আপোনালোকৰ বাবে এটা নতুন ইয়াৰৰিঙৰ ভিডিঅ' লৈ আহিছোঁ আৰু তাৰ বাবে আমাক লাগিব গল্ডেন বিডছ, হোৱাইট বিডছ, ব্লু কালাৰ ক্ৰিষ্টেল বিডছ লৈছোঁ মই ইয়াতে, নিডল, নাইলন থ্ৰেড আৰু ষ্টাড পিন আৰু গ্লু লাগিব, যিকোনো ষ্ট্ৰং গ্লু হ'লে হৈ যাব। তো আহকচোন আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে আমি গল্ডেন মণি 5টা ল'ম। তাৰপিছত প্ৰথমতে যিটো আমি মণি লৈছিলোঁ তাৰ মাজেৰে বেজিটো সোমোৱাই দিম, মাত্ৰ এটাত। প্ৰথমটোত সোমোৱাই দিম। এতিয়া থ্ৰেডডাল আমি টানি দিম। টানি দিলে দেখিবলৈ এনেকুৱা হ'ব। এতিয়া আমি আকৌ 5টা মণি ইয়াতে গল্ডেন মণি এড কৰি দিম, কিন্তু এটা এৰি এটাহে দিম। আমি এটা এটাকৈ এড কৰি যাম। এতিয়া এটা মণি আমি সোমোৱাই ল'লোঁ। এটা মণি সোমোৱাৰ পিছত তাৰ নেক্সটৰ আমি অলৰেডি গাঁঠি থোৱা মণিটোত সোমোৱাই দিম। এতিয়া আকৌ এটা আমি ল'ম মণি। এতিয়া আকৌ তাৰ নেক্সটটোৰে সোমোৱাই দিম। এতিয়া আকৌ এটা দিম। দেখিবলৈ এটা তৰাৰ নিচিনা হ'ব। এতিয়া আকৌ এটা দিম আমি। এইবাৰ আমি আকৌ লাষ্টটো দিম। 5টা মণি আমাৰ দিয়া হৈ গ'ল। এটা এটা মণিৰেহে সোমোৱাই যাব। দেখিবলৈ এটা তৰাৰ নিচিনা হ'ব। এতিয়া আমি 5টা তৰাৰ নিচিনা হৈ থকা একদম আগত থকা মণিটোৰে সোমোৱাই দিম আৰু আমি 2টা হোৱাইট মণি লৈ সোমোৱাই দিম তাতে বেজিটোত। সোমোৱাই দি আকৌ আমাৰ জুম হৈ থকা উঠি থকা মণিটোত সোমোৱাই দিম। এনেদৰে আমি গোটেই ৰাউণ্ডটো কৰিব লাগিব।
দেখিবলৈ আমাৰ এনেকুৱা হ'ল। এতিয়া আকৌ আমাৰ লাষ্ট দুটা হোৱাইট মণি দিব বাকী আছে। এই দুটাও লৈ আমি তেনেদৰে দিম। মই দেখুওৱা দিয়া মণিটোৰ ভিতৰেৰে সোমোৱাই দিব। দেখিবলৈ এনেকুৱা হ'ল এটা ফুলৰ নিচিনা। এতিয়া আমি ব্লু কালাৰ ক্ৰিষ্টেল বিডছটো সোমোৱাই দিম। ব্লু কালাৰ ক্ৰিষ্টেল বিডছ। এইটো সোমোৱাই চিধাকৈ আমি বাকী গোল্ডেন বিডছত আমি আকৌ সোমোৱাই দিম, যাতে এইটো চিকিউৰ হৈ থাকে, ওলাই আহিব নোৱাৰে। এতিয়া আমি ইয়াতে দুটা গাঁঠি দি দিম, যাতে সূতাডাল আৰু পিছলৈকে ওলাই আহিব নোৱাৰে, আৰু তাৰপিছত কাটি লাইটাৰৰ সহায়ত আমি পুৰি দিম, যাতে সূতাডাল চিকিউৰ হৈ থাকে। এতিয়া আমি লাইটাৰৰ সহায়ত পুৰি দিম আগকেইটা। আমাৰ কাণফুলি প্ৰায় হৈয়ে গ'ল, মাত্ৰ ষ্টাড পিনটো লগাব বাকী আছে। ইয়াতে আমি আঠা গ্লু লগাই ইয়াতে অকণমান সময় ধৰি ৰাখি দিম, যাতে আঠাটো আমাৰ ভালদৰে লাগি যায়। এয়া আমাৰ কাণফুল হৈ গ'ল।
ভিডিঅ'টো চাই কেনে পালে জনাবলৈ কমেণ্টত নাপাহৰিব আৰু যদি কিবা আপোনালোকৰ সুধিবলগীয়া থাকে তেতিয়াহ'লে কমেণ্ট বক্সত মোক জনাব পাৰে। ধন্যবাদ।